হেল্ল' বন্ধুসকল, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ভাল খবৰ। আপোনালোকে খবৰখিনি শুনি লওক। এতিয়া কথাখিনি হ'ল, মই শুনা পাইছোঁ আমাৰ নগাঁও চকীটোক অসমত শিয়ালমাৰীৰ লগত এটা স্কুল আছে, সেই স্কুলত ক'ভিড ভেকচিন দি আছে। আপোনালোকে ল'ব পাৰিব। যিসকল মানুহে ভেকচিন লোৱা নাই, সেইসকল মানুহে ভেকচিন ল'ব পাৰিব। আপোনালোকে যাই পেলাই ভেকচিনখন ল'ব পাৰিব। আপোনালোকে ছেকেণ্ড ড'জো ল'ব পাৰিব। 84 ডেজ হ'লে আপোনালোকে ছেকেণ্ড ড'জ ল'ব পাৰিব। মোৰ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে মজাৰ মজাৰ ভিডিঅ' আপোনালোকে পাই থাকিব। ধন্যবাদ।